আছলাম এভৰি ওৱান ৱেলকাম বেক টু আৰ্জিনাছ কিটচেন যিহেতুকে বকৰাইত আহি আছে গতিকে ভাবিলোঁ মটনৰ ৰেচিপি এটা শ্বেয়াৰ কৰোঁ আপোনালোকে বাৰু কেনেকৈ খাই নাজানো কিন্তু মোৰ ষ্টাইলত এবাৰ বনাই খাবচোন বহুতে টেষ্টি লাগিব আৰু ইয়াত চাওক মোৰ কেনেকুৱা দেখাতে ধুনীয়া হৈছে নহয় এনেকৈ মোৰ ফেভৰেট হয় আৰু এইটো মই খিচিৰিৰ লগত বিশেষকৈ বহুত বহুত পাওঁ কিন্তু আপোনালোকে ৰুটিৰ লগত বা পোলাও খাব নহলে ভাতৰ ভাতরও খাব লগতে বহুতে খাই ভাল লাগিব আপনার তেনেহলে ৰেচিপিটো কেনেকৈ বনালোঁ সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এয়া মই মটন লৈছোঁ ইয়াতে এক কিলো আৰিখিনি ভালদৰে ধুই চাফা কৰি কেৰাহী এটাত লৈ লৈছোঁ এইবাৰ ইয়াতে দি দিছোঁ ধনিয়া গুড়ি পাঁচ চামুচ হালধি গুড়ি পাঁচ চামুচ শুকান জলকীয়া গুড়ি তিনি চামুচ নিমখ দিছোঁ ইয়াতে পাঁচ চামুচ আৰু পিঁয়াজ দিছোঁ এটা ডাঙৰ চাইজৰ কাটি আৰু জিৰা ডাঙৰ চামুচৰ এচামুচ দি দিলোঁ আৰু আদা নহৰু পেষ্ট দিছোঁ চাৰি চামুচ লগতে মিঠাতেল দি দিম তিনিৰ পৰা চাৰি চামুচ দি এইখিনি ভালদৰে মেৰিনেট কৰি ৰাখি দিম এক ঘণ্টাৰ কাৰণে এতিয়া প্ৰেছাৰ কুকাৰ এটা গৰম কৰি তাতে দি দিছোঁ আধা কাপৰ অকণমান বেছি সৰিয়হ তেল লগতে দুটা তেজপাত কেইটামান সৰু ইলাইচি কেইটামান লং আৰু লগতে ডাঙৰ চাইজৰ পিঁয়াজ এটা অলপ মোটা মোটাকৈ কাটি দিছোঁ এইখিনি অকণমান টাইম ভাজি ল'ম তাৰপিছত দি দিম দুটা বা তিনিটা ডাঙৰ ইলাইচি আৰু দুটুকুৰা ডালচেনি দি এইখিনি আৰু অকণমান টাইম লৰাই ভাজি ল'ম তাৰপিছত ইয়াতে দি দিলোঁ দুটা ডাঙৰ চাইজৰ বিলাহী এইখিনিও অকণমান টাইম লৰাই দিম এয়া দুই মিনিটমান পিছত দি দিছোঁ মেৰিনেট কৰি ৰখা মটনখিনি মটনখিনি এবাৰ তেলৰ লগত ভালদৰে মিক্স কৰি ল'ম আৰু এতিয়া প্ৰেছাৰ কুকাৰত ঢাকনিটো ওপৰত থৈ দিম আৰু কেঁচা জলকীয়াটো পাহৰি গৈছিলোঁ গতিকে সেয়াও দি দিলোঁ আৰু এনেকৈ ঢাকনটো ওপৰত ৰাখি থৈ দিছিলোঁ পাঁচ মিনিটমান এয়া চাওক পাঁচ মিনিট পিছত এবাৰ মই ইয়াতে দি দিম পানী পানীটো আপোনালোকে যিমান জোল ৰাখিব সেই হিচাপত পানী দিব মই অকণমান কমেই দিছোঁ পানী এয়া চাওক আৰু অকণমান লাগিব কিজনী আৰু আধা কাপমান দি দিছোঁ পানী এবাৰ ধুনীয়াকৈ লৰাই গোটেইখিনি মিহলাই দিম আৰু প্ৰেচাৰ কুকাৰৰ ঢাকনিটো ওপৰত ৰাখি উতল আহিব দিম এয়া উতল আহি গৈছে এবাৰ প্ৰেছাৰ কুকাৰৰ ঢাকনিটো মাৰি দিম আৰু ছয় বা সাত ছিটি আহিব দিম আৰু নিজে নিজে ঠাণ্ডা হ'ব দিম এয়া চাওক ঠাণ্ডা হৈ যোৱাৰ পিছত মটন কাৰি ৰেডি চাইছেনে কালাৰটো বহুত ধুনীয়া আহিছে হয়নে এনেকৈ বনাই খোৱা নাই যদি এবাৰ খাবচোন বহুতে ভাল লাগে আৰু ৰুটিৰ লগত আৰু খিচুৰিৰ লগতো ভাল লাগে মোৰ কিন্তু খিচিৰিৰ লগতে ফেভৰেট হয় আগতে কৈছোঁ মই খিচিৰিৰ লগত খাই বহুতেই ভাল পাওঁ গতিকে এইটো ঈদত এনেকৈ এবাৰ বনাই খাব মটন আৰু যিহেতু লগতে খাওঁ খাওঁ কিন্তু এনেকৈ বনাই খাবচোন এবাৰ আৰু ৰেচিপিটো চাই কেনে পালে সেয়া কমেণ্ট এটা কৰি জনাবলৈ নেপাহৰিব এয়া চাওক মোৰ গ্ৰেভিটো ধুনীয়া হৈছে হয়নে বহুতেই সোৱাদ হৈছিল এনেকৈ খাই বহুতেই ভাল লাগে আৰু আগতীয়াকৈ চবকে ঈদ মুবাৰক পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে আহিছোঁ বাই বাই